ৱেলকাম বেক মাই ইউটিউব চেনেল ফ্লগাৰ মিনি মাই ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভাল আছে। বৰ্তমান উপস্থিত আছোঁ মই জনক প্ৰডাকশ্যন ডান্স এণ্ড ড্ৰামা একাডেমীৰ যিহেতু সাতদিনীয়া কাৰ্যসূচীৰে ৱৰ্কশ্বপ চলি আছিল অভিনয় আৰু নৃত্যৰ, আজি শেষৰটো দিন অৰ্থাৎ ফাইনেল ডে। আজি কিবাকিবি কাৰ্যসূচী তেওঁলোকে ৰাখিছিল, আচলতে মই অকণমান সময়ৰ কাৰণেহে উপস্থিত থাকিব পাৰিলোঁ। বিশেষ এটা কামৰ কাৰণে মই গুচি আহিবলগা হ'ল, উভতি আহিবলগা হ'ল। তাৰপৰা এতিয়া মই তলতে আছোঁ, এতিয়া ঘৰলৈ যাব ওলাইছোঁ। তো অনুষ্ঠানৰ কিছু অংশ মই আজি আপোনালোকক দেখুৱাম এই ভিডিঅ'টোত। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু একদম শেষলৈকে যাব। তো বলক তেতিয়াহ'লে অনুষ্ঠানৰ কিছু অংশ চাই লওক। আশা কৰোঁ আপোনালোকে উপভোগ কৰিব। আৰু সেই চিৰিয়েলখনৰ যিটো টাইটেল চং, যিটো মানে গান, এতিয়া ৰিলিজ কৰা নাছিলোঁ। আমি ভাবিছোঁ আজি জোনাক ডান্স এণ্ড ড্ৰামা একাডেমীৰ এই মঞ্চত আপোনালোকৰ সন্মুখত অফিচিয়েলি গানটো আজি ৰিলিজ কৰিব বিচাৰিছোঁ। গতিকে আপোনালোকে মানে ছাপোৰ্ট কৰি সহযোগিতা কৰিলে ভাল হ'ব। ধন্যবাদ। ফ'ৰ ডেইজ ৱৰ্কশ্বপৰ আজি পুনৰ মই জোনাক প্ৰডাকশ্যন ডান্স এণ্ড ড্ৰামা একাডেমীত একচুৱেলি আহিলোঁ। যিহেতু সেইদিনা মই ভালকৈ উপস্থিত থাকিব নোৱাৰিলোঁ শেষৰটো দিনত ৱৰ্কশ্বপৰ, তো আজি মোক মাতিলে মোক আৰু মোৰ বন্ধু দীপকক। তো আহিলোঁ, কিহৰ কাৰণে আহিছোঁ, কি কৰিছোঁ সকলোবিলাক গম পাওঁ। ভিডিঅ'টো একদম শেষলৈকে চাই থাকক। এবছৰ
ক'লে বাৰু তেনে কথা বিলকতা পত্ৰ পোৱাৰ যোগ্য হয়নে নাই নাজানো, বাট জোনাক প্ৰডাকশ্যন এণ্ড ড্ৰামা একাডেমী যিটো এই মানে সুপক্ষৰত বিলকতা পত্ৰ আমাক দিলে বা জ্ঞাপন কৰিলে, বিলকতা পত্ৰৰ এখন শুভেচ্ছা জ্ঞাপন কৰিলে, তো তাৰ কাৰণে কৰ্মভূমীয়া সমূহ বিষয়ভূমীয়াত জোনাক প্ৰডাকশ্যনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ অংকন মাইনা কোনো আছে সকলোৱে যিহেতু অভিনয় শিকাৰ পৰা নৃত্যৰ ব্যাগ্ৰহী সকলোৱে, তো সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মানে খুব সুন্দৰকৈ এই অনুষ্ঠানটোৰ যোগেদি কি যাওক খুব সুন্দৰকৈ এখন ভাল প্লেটফৰ্ম পাওক, শুভেচ্ছা থাকিল আপোনালোকৰ দিনৰ কাৰণে। আৰু কি ৰকম আমিও সেই একেখন ডাঙৰে যাত্ৰী, আমিও অভিনয় শিকি আছোঁ, অভিনয় কৰি আছোঁ, তো তেনেকুৱা আৰু ভাল লাগিছে এনেকুৱা এটা অনুষ্ঠানত থাকিবলৈ পাই। আৰু আপোনালোকৰ দিনত আমিও আমাৰ ফালৰ পৰা অসম ক্ৰিয়েশ্যন বুলি আমাৰ ফালৰ এটা ক্ৰিয়েশ্যন আছে, তো আমি সকলোকে একেলগে চিনক্ৰনাইজ কৰি ভাল কাম কৰি যাম বুলি আমি কথা দিছোঁ। সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ এই যুগতে, ধন্যবাদ। বৰ্তমান আমাৰ দীপকে ইয়াৰ যিখিনি ষ্টুডেণ্ট আছে ষ্টুডেণ্টখিনিৰ লগত কিছু বাৰ্তালাপ কৰিছে আচলতে, তো কিনো কৰিছে চাই লওকচোন বাৰু। স্কুলৰ পৰা ওলাই আহিলোঁ এতিয়া, এতিয়া আমি গৈ আছোঁ আমাৰ টিচাৰহঁতৰ ঘৰত। টিচাৰে আমাক দীপক আৰু মোক আজি দুপৰীয়াৰ ভাত সাজ খাবলৈ মাতিছে ইহঁতৰ ঘৰত, নিমন্ত্ৰণ কৰিছে আচলতে। তো এতিয়া গৈ আছোঁ, চাই থাকক। তোৰ বাটত আহি আমি ৰখি আছোঁ, মাত শুনিছোঁ তাই কিবা বনাই আছে। এইফালে এইফালে টিচাৰ আছে, এইফালে তাই দেখিলে মানে ঘৰৰ ভিতৰত সোমাই যাব ভাল লগা নাই, সেইকাৰণে বাটতে ৰখি আছোঁ তাই অলৈকে, আৰু তাইৰ কথা শুনি আছোঁ মনে মনে। আমি আহি পাইছোঁ যে তাই গম নাপায়। দীপকে ফোন কৰি আছে টিচাক, এইফালে তাইৰ কথা পাতি আছে, এইফালে তাইৰ কথা পাতি আছে। এই নাযাওঁ নেকি? হেল্ল' হেল্ল' কি কৈছোঁ, নাযাওঁ নেকি? ফোন আছে মানে ঘৰত, ফোন আছে আৰু কোনো নাই, পূজা চুজা সেই দে চাহ বাজে তাই দালি বনাই আছে পাঁচফোৰণৰ বাছ পাইছোঁ, পাঁচফোৰণৰ বাচন চি নাযাওঁ, পাঁচফোৰণৰ বাচন চি নাযাওঁ আহিছে বোলে। ফাইনেলি তাই খুব গম পাই গ'ল আমি যে বাহিৰতে আছোঁ, তাই গম পাই গ'ল মানে তাই দাইলত মানে চম্ভাৰ মাৰিছিল, সেইটো গম পোৱা বুলি কৈছিলোঁ। গাইছ মডেল লাগিছেনে? গাইছ তাইৰ মডেল ইয়াতো ঘৰতে আহি আছিলোঁ। আমি সেইটো অনুষ্ঠানৰ পৰা আহিলোঁ মানে জোনাক প্ৰডাকশ্যন ড্ৰামা এণ্ড ডান্স একাডেমীৰ পৰা আমি চিধা আহিলোঁ। আমি টিচাৰ ঘৰত মই দেখাইছোঁ, তো টিচাৰ ঘৰত আহিছোঁ, টিচাৰ দেউতাকৰ আজি শ্ৰদ্ধ আছিল বছৰকীয়া, তো আহিলোঁ তাই দেখি বহুত বেছি গৰম। তো এতিয়া অহাৰ লগে লগে ইয়াত চাহ দি দিছে, চাহ চাওক খাব মন গৈছে নেকি? নহ'লে দীপকে সুন্দৰকৈ কথা পাতি আছে ফোনত কাৰোবাৰ লগত, তো কথাটো হৈছে সেইটোকোৱা। এতিয়া চাহটো আমি খাই লৈছোঁ, তো কোৱালিটিজ টাইম আমি স্পেণ্ড কৰিলোঁ জোনাক প্ৰডাকশ্যন ড্ৰামা একাডেমীত, খুব সুন্দৰকৈ ভাল লাগিল অনুষ্ঠানটোত। কৃতজ্ঞতা পত্ৰ আমাক প্ৰদান কৰি মই ক্লিপছ দেখুৱাইছোঁ আপোনালোকক, সেইকাৰণে আমি কি বুলি কওঁ, আমি খুবেই আমাৰ ভাল লাগিছে চাহটো খাই লৈছোঁ। কোন ধনী আছে সবেই দেখুৱাই
বুট মগু কল কিয় নাচপতি কুঁহিয়াৰ টেঙা খালি কেইবছৰ হ'ল 15 বছৰ তাইৰ দেউতাক ঢুকোৱা 15 বছৰ হ'ল ছোৱালীজনীৰ পিছফালে কিমান দুখ লুকাই আছে চাওক এবাৰ তাক কিন্তু হাঁহি নাজানো দেউতাক ঢুকোৱা 15 বছৰ হ'ল তাকে কৈছোঁ কিমান দুখ লুকাই আছে এতিয়া বাৰু ককায়েক ডাঙৰ হ'ল এতিয়া কথা নাই বাৰু এতিয়া তাইও ডাঙৰ হ'ল আগতে সৰু আছিলে সেইকাৰণে সৰু থাকোঁতে এৰি হ'ল হয়নে এতিয়া কথাটো হৈছে কি গাইছ এইফালে চাওকচোন এইজনক এইজনলৈ লক্ষ্য কৰক মোৰ নতুনকৈ প্ৰেমত পৰাৰ ইয়াত কি কয় লগু উপায় নাই এতিয়া কথাটো হ'ল গাইজ যিহেতু আজি টিচাৰটোৰ ঘৰত আমি দুপৰীয়াৰ আলহী গতিকে ভাতসাজ নোহোৱাকৈ যাব নোৱাৰে বহুত বেছি জোৰ কৰিলে সেইকাৰণে ভাতসাজ এতিয়া হাই যাম এতিয়া ভাত হোৱাৰ সময় আহি পালেহি আৰু টিচাই বনাইছে বোলে ভাত তো চাই লওঁ বাৰু এইফালে আইনাত দেখিছে মই আৰু খুব সুন্দৰকৈ আৰু এইফালে এটা বস্তু দেখুৱাইছোঁ আপোনালোক এইটো যে পডকাষ্টৰ মাইক ইয়াতে আমি ডাবিং চাবিংখিনি কৰিম আচলতে আৰু কিবাকিবি যোগাৰ আমাৰ আহিব বাকী আছে ছেটিং মানে ছেটআপৰ তো গোটেইখিনি অহালৈকে আমি ৰখি আছোঁ অহাৰ পিছত আমি খুব সুন্দৰ সুন্দৰ আপোনালোকৰ শ্বৰ্ট ফিল্ম আৰু ৱেব ছিৰিজ লৈ আহি আছোঁ আহাৰ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ পুনৰ এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিতে আজিলৈ বাই বাই জয় আই অসম কীপ ৱাটচিং ব্লগাৰ মৃণ্ময়।